যোৰহাটত প্ৰলোভন বনাম আত্মসন্মানৰ যুঁজ প্ৰচাৰৰ পৰা অদৃশ্য তপন গগৈ গৌৰৱ বনাম মুখ্যমন্ত্ৰীৰ মাজত পোনপটীয়া ৰণ শেষ মুহূৰ্তত যোৰহাট লোকসভা সমষ্টিৰ নিৰ্বাচনী যুঁজখন হৈ পৰিল আত্মসন্মান বনাম প্ৰলোভনৰ যুঁজ সংসদত শাসনাধিষ্ঠিত বিজেপি চৰকাৰখনক বাৰম্বাৰ নিজৰ বাকপটুতাৰে অপ্ৰস্তুত কৰি তোলা গৌৰৱ গগৈ জেনেটেনে নিৰ্বাচনী যুঁজত পৰাজিত কৰিবলৈ সৰ্বশক্তিৰে যোৰহাটত নামি পৰিল বিজেপি দল বিশেষকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁৰ ঘনিষ্ঠ মন্ত্ৰী পীযুষ হাজৰিকা ৰাজনৈতিক সচিব পবিত্ৰ মাৰ্ঘেৰিটাই যোৰহাট লোকসভা সমষ্টিত দিন ৰাতি একাকাৰ কৰি নিৰ্বাচনী প্ৰচাৰ চলাই যায় মুখ্যমন্ত্ৰীৰ অনুগত বাহিনীৰ শক্তি প্ৰদৰ্শনৰ প্ৰতিযোগিতাত কাৰ্যত সমষ্টিটোত নিৰ্বাচনী যুঁজৰ পৰা অদৃশ্য হৈ পৰিছে খুদ যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈৰ সলনি যেন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু গৌৰৱ গগৈৰ মাজত প্ৰত্যক্ষ প্ৰতিদ্বন্দ্বিতা হৈছে যোৰহাট লোকসভা সমষ্টিত কাজেই যোৰহাট হৈ পৰিছে সমাগত লোকসভা নিৰ্বাচনৰ নাভিকেন্দ্ৰ নিৰ্বাচনী যুঁজত গৌৰৱ গগৈৰ বিৰুদ্ধে বিজেপিৰ পোনপটীয়া ৰণনীতি হৈ পৰিছে প্ৰলোভন বিভিন্ন আসনের প্রলোভন আর গৌরৱ গগৈক ব্যক্তিগত আক্রমণের রণনীতি লয়ে বিজেপি দলে শেষ মুহূর্তলৈকে প্রচার চলা দেখা যায় বিশেষকৈ গৌরৱ গগৈর বাকপটুতাকো বিজেপি প্রচারকসকলে ধারাবাহিকভাবে সমালোচনা কৰি গৈছে কিন্তু বিজেপির আগ্রাসী প্রচার আর প্রলোভনের পাছতো যোৰহাটৰ ভোটাৰৰ মাজত বিৰাজ কৰিছে আশ্চর্যজনক নীৰৱতা এই নীৰৱ ভোটাৰসকলেই শেষ মুহূৰ্তত যোৰহাটত নিৰ্ণায়ক ভূমিকা লোৱাটো নিশ্চিত হৈ পৰিছে মন কৰিবলগীয়া কথাটো হ'ল বিজেপি দলে যি সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সন্মুখত লৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছে সেই সময়ত নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনটোত মোদী ঢৌৰ কোনো প্ৰভাৱ যোৰহাটত পৰিলক্ষিত নহ'ল উন্নয়নৰ বিষয়বোৰক একাষৰীয়া কৰি বিভিন্ন আসনৰ ৮খন প্ৰপত্ৰ লৈয়ে বিজেপিয়ে শেষ মুহূৰ্তলৈকে ভোটাৰক প্ৰলোভিত কৰাৰ চেষ্টা চলায় এই প্ৰলোভনৰ ৰাজনীতিৰ বিপৰীতে যোৰহাটবাসী ভোটাৰে আত্মসন্মানৰ প্ৰশ্ন কৰি লৈছে সমাগত নিৰ্বাচনক যোৰহাটৰ যিকোনো চহৰ বা গাঁৱত ভৰি দিলেই তাৰ উমান পোৱা যায় কিয়নো প্ৰয়াত তৰুণ গগৈক তিনিবাৰকৈ মুখ্যমন্ত্ৰী হিচাপে লাভ কৰি যোৰহাটবাসী যি গৌৰৱৰ অংশীদাৰ হৈছিল তেওঁলোকে এতিয়া নিজকে তাৰ পৰা বঞ্চিত হোৱাৰ যেন অনুভৱ কৰে এনে পৰিস্থিতিত গৌৰৱ গগৈ পৰাভূত কৰিবলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি তেওঁৰ অনুগত বাহিনী যিদৰে যোৰহাটত উবুৰি খাই পৰিছে তাক সহজভাৱে ল'ব পৰা নাই গৰিষ্ঠ সংখ্যক ভোটাৰে সেইবাবে মন্ত্রী পীযুষ হাজৰিকা সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা আদিয়ে গৌৰৱ গগৈক কৰা ব্যক্তিগত আক্ৰমণবোৰৰ প্ৰভাৱ কাৰ্যক্ষেত্ৰত বিপৰীত হোৱাৰহে সম্ভাৱনা প্ৰবল হৈ পৰিছে সি যি কি নহওক প্ৰলোভন নে আত্মসন্মানৰ প্ৰশ্নত যোৰহাটবাসীয়ে ভোটদান কৰে সেয়া 19 এপ্ৰিলত ইভিএমত বন্দী হৈ পৰিব নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট